আমার ছাত্রছাত্রী সকল, আজি আমি থার্মোডাইনামিক্সৰ তাপগতি বিজ্ঞানৰ কেইটামান প্ৰশ্ন লৈ আহিছোঁ। তো তোমালোকে এইটো চাবা, আমাক কৈছে যে দুটা অৱস্থা ফলনৰ উদাহৰণ দিয়া। অৱস্থা ফলন মানে তন্ত্ৰটোৰ অৱস্থাৰ ওপৰত যিবিলাক মানে তোমাৰ কোৱান্টিটিয়ে নিৰ্ভৰ কৰে সেইবিলাকৰ কথা কৈছে, লিখিব দিছে, কেইটামান উদাহৰণ দিব দিছে। তো অৱস্থা ফলন কাক কয়, পাথ ফাংচন কাক কয়, ষ্টেট ফাংচন কাক কয়, এইবিলাক পুৰা বুজাবলগীয়া বস্তু আছে। কিন্তু মই জাষ্ট ইয়াতে প্ৰশ্নটোৰ উত্তৰ দিছোঁ আৰু, অৱস্থা ফলনৰ দুটা উদাহৰণ দিয়া। তো এইকেইটা হ'ল অৱস্থা ফলন, হৈ গ'ল। যে পি ভি টি মানে প্ৰেছাৰ ভলিউম, টেম্পাৰেচাৰ, অন্তৰ্নিহিত শক্তি, ইণ্টাৰনেল এনাৰ্জি, এনথালপি, এইগিলা সব হ'ব ষ্টেট ফাংচন, হয় অৱস্থা ফলনৰ উদাহৰণ হয়, হৈ গ'ল। তাৰপিছত নেক্সট পাথ ফাংচনৰ উদাহৰণো তোমাক সুধিব পাৰে। পাথ ফাংচনৰ উদাহৰণ হ'ব ৱৰ্ক হিট, এইবিলাক তোমালোকৰ পাথ ফাংচনৰ উদাহৰণ। তাৰপিছত নেক্সট তাপগতি বিজ্ঞানৰ প্ৰথম সূত্ৰটো লিখা বুলি ক'ব পাৰে। তাপগতি বিজ্ঞানৰ প্ৰথম সূত্ৰটো হ'ল অন্তৰিত তন্ত্ৰ এটাৰ শক্তি সদায় স্থিৰ থাকে। এই সূত্ৰটোক শক্তিৰ সংৰক্ষণশীলতাৰ সূত্ৰ বুলিও কোৱা হয়, অৰ্থাৎ শক্তিৰ সৃষ্টি বা বিনাশ নঘটে। গাণিতিক প্ৰকাশ ৰাখিটো তোমালোকে এনেকৈ লিখিবা। এতিয়া ইংৰাজী অসমীয়া দুয়োটাতে আছে, চোৱা ইংৰাজী কেইজনে চোৱা এইখিনি বস্তু। দ্য এনাৰ্জি অফ এন আইচলেটেড ছিষ্টেম ইজ কনষ্টেণ্ট, ইয়াকে আমি ফাৰ্ষ্ট ল অফ থাৰ্মডাইনামিক্স বুলি কওঁ। ইয়াৰ মেথমেটিকেল ইকুৱেশ্যনটো এইটো, এই সূত্ৰটো লিখি এইখিনি লিখি দিবা তলত। ইট ইজ কমনলি ষ্টেটেড এজ দ্য ল অফ কনজাৰ্ভেশ্যন অফ এনাৰ্জি, ডেট ইজ এনাৰ্জি কেন নাইডাৰ বি ক্ৰিয়েটেড নট বি ডেষ্ট্ৰইড। এইখিনি বস্তু তোমালোকে লিখি দিবা। তো হৈ গ'ল, আৰু মেথমেটিকেল ইকুৱেশ্যনটো লাষ্টত লিখি দিবা, হৈ গ'ল।